আমি ইংৰাজী নিশিকো ইট ইজ ইংলিছ আমি যদি জাৰ্মানটো জাৰ্মান বুলি ক'ব পাৰোঁ আমি স্পেনিছটো যদি স্পেনিছ ক'ব পাৰোঁ আমি কিয় ইংলিছটো আমি কিয় ইংলিছ বুলি ক'ব নোৱাৰোঁ স্বৰবৰ্ণ বা ব্যঞ্জন বৰ্ণ আছে প্ৰায় ইংলিছত থকা গোটেইখিনি অসমীয়াত আছে ঠিক আছে কিন্তু তাৰে দুটামান শব্দ অসমীয়াত নাই এইখিনিয়ে হৈছে আমাৰ অৰ্গেনছ অফ আৰ্টিকুলেশ্যন এইখিনি লৈ আমি সকলো ধৰণৰ শব্দ আমি উচ্চাৰণ কৰিব পাৰোঁ হিমেশ ৰেশমিয়া হ'লে চবতে প্ৰয়োগ কৰে হয়নে গোটেইখিনি নাকাৰে মাতে এই নাকাৰে মতা মানুহবিলাকৰ সেইটো হয় ইউবিলাকন তললে নমাই পেলাই কথা পাতে সেইকাৰণে গোটেইখিনি কথা নিদিলে এতিয়া আমেৰিকান বিলাকৰ ফৰ ইনষ্টেন্স আমেৰিকান ইংলিছটো it is a highly nasal language চাৰিটা টিউন the simple rise the simple fall the take off and the dive এই চাৰিটা টিউন ইংলিছৰ বেসিক টিউনছ হেল্ল' গুড মৰ্নিং যদি ৰাতিপুৱা চাই আছা নহ'লে গুড আফটাৰনুন অথবা গুড ইভিনিং ৱেলকাম টু এছপায়াৰ মোৰ নাম শান্তনু ফুকন মই কটন ইউনিভাৰ্চিটি ইংলিছৰ হেড অফ দ্য ডিপাৰ্টমেণ্ট আছিলোঁ আৰু বহুত দীঘল কেৰিয়াৰ 37 ইয়াৰ্ছ মই ল'ৰা ছোৱালীক পঢ়ালোঁ আৰু এতিয়া মই এছপায়াৰ লগত জড়িত হৈছোঁ নতুনকৈ আৰু খুব ভাল এটা প্ৰচেষ্টা ইয়াত আৰম্ভ কৰিছে কাৰণেই মই ইয়াত সোমাইছোঁ আৰু আশা ৰাখিছোঁ তোমালোকৰ বহুতখিনি উপকাৰ হ'ব এছপায়াৰৰ সকলোখিনি ইয়াৰ যিখিনি মানুহ ইয়াৰ লগত জড়িত আছে সকলোৰে এটাই উদ্দেশ্য তোমালোকৰ যেন ইয়ালৈ আহি পেলাই বহুত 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 লাভ হয় সেইটো কাৰণে আমি ইয়ালৈ আহিছোঁ এতিয়া মই যিটো এৰিয়া কৰিম সেইটো মই প্ৰথমতে চবেই কৈছিলে যে স্পোকেন ইংলিছ পঢ়াব লাগে মই স্পোকেন ইংলিছ কথাটো মোৰ অকণমান আপত্তি আছে কাৰণ ভাষা বস্তুটো actually communication the right word is communication আমি কমিউনিকেট কেনেকৈ কৰোঁ তাৰ পিছত আহিব আমি কোনটো ভাষা প্ৰয়োগ কৰোঁ গতিকে তোমাৰ ফৰ ইনষ্টেন্স তুমি ইংলিছতো ক'ব পাৰা অসমীয়াতো ক'ব পাৰা হিন্দী অল দ্য লেংগুৱেজেছ কিন্তু এই লেংগুৱেজবিলাকৰ বাহিৰেও আমি আৰু কিছুমান ধৰণে আমি কমিউনিকেট কৰোঁ ফৰ ইনষ্টেন্স আমাৰ মুখৰ এক্সপ্ৰেশ্যন এটা হাঁহিলে ভাল পাইছোঁ বা মুখখন অকণমান উন্দোলাই দিলে খং উঠিছে সেইটো এটা কমিউনিকেশ্যন নহয় জানো বা তাৰ বাহিৰেও আমি এনেকৈ হাত বাউল দি মাতোঁ যে এইটো হ'লে এইটো হ'লে যা সেইটোও কমিউনিকেশ্যন তাৰ বাহিৰে আৰু বহুত ধৰণৰ কমিউনিকেশ্যন আছে তোমালোকে চেলফোনত যে ইম'জিবিলাক যে দিয়া স্মাইলি ফেচ দিয়া এংগ্ৰি ফেচ দিয়া পাজল ফেচ দিয়া সেইবিলাকো তোমালোকৰ একেই কমিউনিকেশ্যন চ' কমিউনিকেশ্যন গোটেই বস্তুটো ইটছ এ ভাষ্ট ছাবজেক্ট অফ কোৰ্চ গোটেইখিনি কথা মই ইয়াত কাভাৰ কৰিব নোৱাৰোঁ কিন্তু যিমান দূৰ পাৰোঁ মই কৰিম আৰু স্পেচিফিক ষ্ট্ৰেছ থাকিব ইংলিছত আমি কেনেকৈ কথা পাতিব পাৰোঁ ভালকৈ ভয় নোহোৱাকৈ সংকোচ নোহোৱাকৈ ঠিক আছে এতিয়া প্ৰথম কথাটো হৈছে মই যিটো ভাষাৰ কথা ক'লো ইংলিছ that is the very first thing you need to know আমি ইংৰাজী নিশিকো it is English আমি যদি জাৰ্মানটো জাৰ্মান বুলি ক'ব পাৰোঁ আমি স্পেনিছটো যদি স্পেনিছ ক'ব পাৰোঁ আমি কিয় ইংলিছ বুলি ক'ব নোৱাৰোঁ কিয় নোৱাৰোঁ জানা আমাৰ হিষ্ট্ৰীৰ কাৰণে এটা সময় আছিলে যেতিয়া এই ব্ৰিটেইনত থকা মানুহকেইটাই আহি পেলাই আমাক শাসন কৰিছিলে হয়নে তেওঁলোক আমাৰ ৰজা আছিলে ৰাজ শব্দটো তাৰ পৰাই আহিছে ৰাজৰ পৰা কি হ'ল যিটো ভাষা তেওঁলোকে প্ৰয়োগ কৰিছিলে সেইটো হ'ল ৰাজী ৰাজী হৈ গ'ল ৰজাৰ ভাষা সেইকাৰণে ৰাজী মাই প্ৰব্লেম উইথ দিছ ইজ দিছ ৰাজী বুলি কোৱাৰ লগে লগে চাইকলজিকেলি এটা প্ৰেছাৰ এটা আহি যায় আৰু আমাৰ বেছিভাগ ভাৰ্নাকুলাৰ মিডিয়াম যিবিলাক স্কুল আছে অসমীয়া মাধ্যমৰ যিবিলাক স্কুল আছে আমাৰ দিনত অন্ততঃ দেখা পাইছিলোঁ আজিকালি নহ'বও পাৰে তোমালোকে বেছি ভালকৈ জানিবা কিন্তু আমাৰ দিনত কি হৈছিলে এটা ভয় সোমাই দিছিলে
যে ইংৰাজী চাবি দেই এইটো বৰ এলাপেচা ভাষা নহয় ৰজাৰ ভাষা গতিকে অকণমান ভয় কৰিবি সেই ভয়টো যে আমাক সোমোৱাই দিলে সেই ভয়টোৰ কাৰণে সেই ভয়টো অতিক্ৰম কৰি আহি পেলাই নতুনকৈ ভাষাটো শিকিবলৈ বহুতখিনি কষ্ট হৈছিলে আজি তোমালোকে হিন্দী ক'বলৈ একো কষ্ট কৰিবই নালাগে কাৰণ তোমালোকৰ টিভি স্ক্ৰীণত অনবৰতে হিন্দী চিৰিয়েল চলি থাকে হিন্দী নিউজ থাকে হিন্দী চিনেমা চোৱা হিন্দী গান গোৱা গতিকে হিন্দীটো তোমালোকে তেনেকেই শিকি গলা হিন্দী তোমালোকৰ কোনো হিন্দী ব্যাকৰণ বহি বহি শিকাই থকা নাই হয়নে ঠিক তেনেকে ইংলিছটো আচলতে তেনেকে শিকিবলৈ চেষ্টা কৰিব লাগে যদি তেনেকে শিকিব পাৰা কিতাপ পত্ৰ পঢ়িলে আৰু কিতাপ পত্ৰ মানে মই টেক্সট বুকৰ কথা কোৱা নাই মই গ্ৰামাৰৰ কিতাপৰ কথা কোৱা নাই আই এম টকিং এবাউট ষ্টৰী বুকছ মেগাজিনছ watch English films listen to the English news এইবিলাক যদি তোমালোকে কৰিব পাৰা তেতিয়াহ'লে কি হ'ব তোমালোকে ভাষাটো সাবকনসিয়াসলি ইনভাইট কৰিবা আৰু সেইটো যেতিয়া হ'ব তেতিয়া দেখিবা যে ভাষা এটা আয়ত্ত কৰিবলৈ যিমান ভয় খাই থাকো আমি কিমান ভয় খাবলগীয়া বস্তু একেবাৰেই নহয় উদাহৰণস্বৰূপে তুমি অসমীয়া ল'ৰা ছোৱালী যিবিলাক বেলেগ এখন প্ৰদেশত মই বেলেগ দেশৰ কথাও নকওঁ বেলেগ প্ৰদেশত ডাঙৰ হৈছে মোৰ ঘৰতেই আছে চেন্নাইত ল'ৰা ছোৱালীকেইটা মোৰ ভাগিন মোৰ ভতিজা ভতিজী তাহাঁতি চেন্নাইত ডাঙৰ হ'ল সিহঁতি ঘৰত অসমীয়া ক'ব পাৰে সুন্দৰকৈ ক'ব পাৰে ইংলিছ স্কুলত পঢ়িছে কাৰণে ইংলিছো ক'ব পাৰে কিন্তু যিহেতু বন্ধু বান্ধৱৰ লগত তামিলতে কথা পাতিবলগীয়া হ'ল সৰুৰে পৰা সেইকাৰণে তামিল ভাষাটো সলসলীয়াকৈ ক'ব পৰা হ'ল গতিকে স্পোকেন ইংলিছ বস্তুটো ইমান এটা দিগদাৰী বস্তু নহয় ভয়টো খালি ভাঙিব লাগে আৰু সেইকাৰণে মই কমিউনিকেশ্যনৰ কথাটো কৈছো যে কমিউনিকেশ্যন ভাষাটো আমি কিহৰ কাৰণে প্ৰয়োগ কৰোঁ why do we use language at all we use language because we want to transmit what is in our minds to the minds of other people মোৰ মনত এতিয়া যিখিনি কথা আছে মই তোমালোকক জনাব বিচাৰিছো আৰু সেইকাৰণে মই মুখেৰে এইখিনি কৈ আছো the spoken language the spoken word the spoken sentences এইখিনি সেইটো কাৰণেই কৈ আছো নহয় জানো গতিকে এইটো কথা বুজিবা যে আমাৰ প্ৰাইমেৰী উদ্দেশ্য যিটো আমাৰ প্ৰাইমেৰী এইম যিটো that is to transmit our thoughts so that the other person can understand বুজি পাব লাগিব যাক কৈছো সি বুজি পাব লাগিব নুবুজিলে নহ'ব এতিয়া মই ইংলিছ মই এতিয়া লেকচাৰটো মই ইংলিছত এনেকুৱা ধৰণৰ মই দিব পাৰো যে তোমালোকে এটাও কথা নুবুজা কিবা লাভ হ'ব জানো কমিউনিকেশ্যন নহ'ল নাই কমিউনিকেশ্যনটোতো হ'ব লাগিব সেইকাৰণে মই কৈছো যে the first important thing the very first important thing that we should understand before we go on to spoken English is our job is to communicate আমি কমিউনিকেশ্যনতে বেছি প্ৰাধান্য দিব লাগিব বেছি জোৰ দিব লাগিব ঠিক আছে এতিয়া যেতিয়া আমি কমিউনিকেশ্যনত জোৰ দিয়া কথাটো ক'লো তেতিয়া কেনেকুৱা ধৰণৰ কথা এটা আহি যায় যে আমি কমিউনিকেট কৰিবলৈ প্ৰকৃততে কিমানকেইটা শব্দ আমি ব্যৱহাৰ কৰিব লাগে জাষ্ট কমিউনিকেশ্যন এতিয়া মই যদি সুধো হোৱাট ইয়ৰ নেম তুমি বুজি পাবা যে মই তোমাৰ নামটো বিচাৰিছো আৰু তোমাৰ নামটো তুমি মোক ক'বা কিন্তু সেইটো আমি ভাল কমিউনিকেশ্যন বুলি এইকাৰণেই নাভাবো কাৰণ সেন্টেন্সটো ভুল হৈছে হোৱাট ইজ ইয়ৰ নেম হয়নে গোটেই সেন্টেন্সটোত এটা শব্দ আৰু এটা বাকি থাকিলে ইজ শব্দটো বাকি থাকিলে সো হোৱাট ইয়ৰ নেমটো ইনকাৰেক্ট কাৰেক্ট ভাৰ্জন ইজ হোৱাট ইজ ইয়ৰ নেম সেইখিনিটো বুজি পালা কিন্তু তাৰ লগত আৰু কিছুমান বস্তু আছে নহয় এটা সুৰ নাই জানো হোৱাট ইজ ইয়ৰ নেম হোৱাট ইজ ইয়ৰ নেম বুজি পালা এটা সুৰ এটা আছে সেইটোক আমি ইন্টোনেশ্যন বুলি কওঁ আৰু ইন্টোনেশ্যন বস্তুটো এনেকুৱা আজি মই জাষ্ট তোমালোকক ইন্ট্ৰডাক্টৰী ক্লাছ এটাহে লৈছো আভাসটো দিছো পিছত আমি এইবিলাক বস্তু ডিটেইলছত আমি চাম ঠিক আছে সো ইন্টোনেশ্যন বস্তুটো এনেকুৱা যে সকলো ভাষাৰ নিজৰ নিজৰ সুৰ থাকে আৰু ভাষাটো শুৱলা কৰিবৰ কাৰণে সেই সুৰবিলাক দৰকাৰী কিন্তু অসমীয়া ভাষাৰ যিকেইটা সুৰ সেইটো ইংলিছৰ সুৰ নহয় তুমি যদি সেইটো ভাষা অসমীয়াৰ সুৰ এটা যদি ইংলিছৰ এটা সেন্টেন্সত তুমি সুপাৰ ইম্প'জ কৰি দিয়া বহুৱাই দিয়া তেতিয়াহ'লে ইংলিছ যাৰ মাতৃভাষা
সি শুনিলে অলপমান আচহুৱা পাব ভাষাটো গতিকে আমি কোনটো ভাষাৰ কি টিউন আছে কেনেকে আমি সেইখিনি শিকিব পাৰো কেনেকে আমি সেইখিনি প্ৰপাৰলি ক'ব পাৰো এইটো খুব ইম্পৰ্টেণ্ট চ' we have to learn not just the words ইংলিছৰ শব্দবিলাকতো শিকিবই লাগিব তাৰ লগত সেই শব্দবিলাক কেনেকে একেলগে অনা যায় অৰ্থাৎ শুদ্ধ বাক্য এটা কেনেকে প্ৰস্তুত কৰা যায় how to write a correct sentence how to speak the language correctly সেইখিনি বস্তু আমাৰ 2 নম্বৰত আহিব 3 নম্বৰত আহিব এটা সুপ্ৰা সেগমেন্টাল ফিচাৰ্স বুলি কয় এইটো তোমালোকে ভয় খাব নালাগে শুনিবলৈ বৰ ডাঙৰ শব্দ কিন্তু আচলতে একদম সৰু কথা এটা যেনে মই এতিয়া সুৰটোৰ কথা কলো সেই সুৰৰ কথা আছে ষ্ট্ৰেছ বুলি এটা বস্তু আছে এটা সৰু সৰু কথা আমি পৰৱৰ্তী ক্লাছত যেতিয়া when I'm teaching you in detail তেতিয়া আমি এইবিলাকলৈ যাম আৰু তেতিয়া দেখিবা একেবাৰে সহজ একো ভয় খাবলগীয়া বস্তু নহয় শুনিবলৈ অলপমান ভয় লাগে কাৰণ আমি আগতে শুনা নাই আৰু সেইখিনি হৈ যোৱাৰ পিছত টোটেল কমিউনিকেশ্যন কেনেকে সেইখিনি বস্তু আমাৰ লাগিব আৰু যতদূৰ সম্ভৱ মই চেষ্টা কৰিম তোমালোকে পাব্লিক স্পিকিং কেনেকে কৰিব পাৰা ইণ্টাৰভিউ এটা কেনেকে ফেচ কৰিব পাৰা কোনোবাই তোমাক প্ৰশ্ন এটা সুধিলে তুমি কি ধৰণে তোমাকে ডাঙৰ মানুহে সুধিলে তুমি কি ধৰণে প্ৰশ্নৰ উত্তৰ দিবা তোমাৰ ভাইটি বা ভণ্টিয়ে সুধিলে তুমি কি ধৰণে প্ৰশ্নৰ উত্তৰ দিবা এনেকে মানুহৰ লগত ৰিয়েক্ট কৰিব লাগে ইণ্টাৰেক্ট কৰিব লাগে এইবিলাক বস্তু পাৰিলে মই শেষৰ ফাললৈ তোমালোকক একদম ভালকে যিমান ভালকে মই পাৰো সিমান ভালকে মই শিকাম কিন্তু এট দ্য মোমেণ্ট আৰম্ভণি তোমালোকক কিছুমান বেছিক দুৱাৰ খিৰিকী কিছুমান খুলি দিব বিচাৰিছো যাতে তোমালোকে তাৰ পৰা বাহিৰলৈ চাই কি দেখা সেইবিলাক তোমালোকে লক্ষ্য কৰিব পাৰা চকুৰ আগত কি আছে তোমালোকে হয়তো সেইবিলাক বস্তু কেতিয়াও মন কৰা নাই দেখা আৰু মন কৰা দুটা বেলেগ কথা হয় নহয় তোমাৰ ঘৰৰ সন্মুখত যিটো ঘৰ আছে তুমি সদায় দেখি আছা হয়নে তাৰ বাওঁফালৰ খুঁটাৰ একদম ওপৰত অকমান চিমেণ্ট এৰাই আছে নে নাই তুমি মন কৰিছা জানো সেইটোৱে দেখা আৰু মন কৰাৰ মাজত ডিফাৰেন্স সৰু কথাবিলাক আমি প্ৰায় মন নকৰো